অপরাধ প্রবণতার লগত জড়িত হয়ে আছে সেই সকল ব্যক্তিক আমি হাত জোর করে অনুরোধ করছো, আপনালোকে অপরাধ করা বন্ধ করক। সংখ্যালঘু অঞ্চলত অপরাধৰ পোহাৰ, ভৱিষ্যতক লৈ উদ্বিগ্ন নৱপ্ৰজন্ম, প্ৰতিবাদৰ যোগেদি বিচাৰিলে সমাধান। আমি হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, আপোনালোকে অন্ধবিশ্বাস আঁতৰাওক। আমি হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, আপোনালোকে কুসংস্কাৰ বন্ধ কৰক। মুখত কলা চাই সানি, কলা কাপোৰ বান্ধি এইদৰে প্ৰতিবাদত বহিল একাংশ শিক্ষাৰ্থী। ঢিংকাণ্ডকে ধৰি বিভিন্ন অপৰাধমূলক ঘটনাই ৰাজ্যত তোলপাৰ লগাই থকাৰ সময়তেই অন্যায় অপৰাধৰ বিৰুদ্ধে সজাগতা অনাৰ চেষ্টা চলালে লখিমপুৰৰ এইসকল শিক্ষাৰ্থীয়ে। প্ৰতিবাদকাৰীৰ দাবী, লখিমপুৰৰ সংখ্যালঘু অঞ্চলত অধিক মাত্ৰাত বৃদ্ধি পোৱা নকল সোণ, জাললোট, ড্ৰাগছৰ বেহা বন্ধ হ'ব লাগে। 1% লোক এইবিলাক অপৰাধৰ লগত জড়িত। আজি তেওঁলোকৰ কাৰণে আজি আমাৰ গোটেই জাতিটোৱে লেই লেই চেই চেয়ৰ পাত্ৰ হ'ব লগা হৈছে। আজি আমি বাহিৰত গৈ নিজৰ পৰিচয় লুকাই ৰাখিব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। গতিকে আমি ছাত্ৰ সমাজে তেওঁলোকক হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, আপোনালোকে অপৰাধ কৰাসমূহ বন্ধ কৰক। এখন সুস্থ সবল সমাজ যাতে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকে আমাক সহায় কৰক। গণসংস্কাৰ অভিযান নামৰ এটা অনুষ্ঠানৰ উদ্যোগত প্ৰতিবাদত অংশ ল'লে ছাত্ৰ ছাত্ৰীসকলে। সমাজৰ প্ৰতিজন লোকক অপৰাধজনিত কাৰ্যকলাপৰ লগত জড়িত লোকৰ বিৰুদ্ধে মাৰ বান্ধি ওলাই আহিবলৈ আহ্বান জনালে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে। অপৰাধ আদি বেয়া কৰ্ম দূৰ কৰি আমাক এখন সুস্থ সমাজ উপহাৰ দিয়ক, এয়াই আপোনালোকলৈ আমাৰ কাতৰ মিনতি। আমাৰ সমাজ ব্যৱস্থা যদি এনেদৰে গতি কৰি থাকে আমাৰ ভৱিষ্যতে কি হ'ব, সেইবাবে সময় থাকোঁতে আপোনালোকে এখন সুস্থ সমাজ গঢ়ি আমাক জীয়াই থাকিবলৈ সাহস দিয়ক। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।